Hello everyone, good morning. মোৰ নতুন এটি শৰ্ট ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ৰাতিপুৱাতে কাম বনখিনি কৰি মেলি গা ধুই মেলি ৰেডি হৈ আহি বন্তি গছো জ্বলাই ল'লোঁ। বন্তি গছ জ্বলাই মেলি আজৰি হ'লোঁ আৰু এতিয়া আমাৰ পোৱালিটোক মই খানা দিছোঁ। বেক কেমেৰা কৰি মই দেখাই দিছোঁ দেই পোৱালিটোৱে কেনেকৈ খাই আছে। তো এয়া মই ধূপ চাকি জ্বলালোঁ, ধুনীয়াকৈ নতুন কাপোৰ পাৰি দিছোঁ আৰু মূৰ্তিকেইটা নতুন এখন কাপোৰ দি মচি দিছোঁ। এতিয়া চাওক, তাক মই গাখীৰ সানি পেলাই চেনি সানি চিৰা দিছোঁ। এতিয়া চাওক, সি ৰাতিপুৱাই খালী গাখীৰ খুৱাই দিলোঁ। আকৌ এতিয়া বাজিছে 12টা। এতিয়া মই গা পা ধুই আহি ধূপ চাকি জ্বলালোঁ। জ্বলাই মেলি তাক মই চিৰা চেনি আৰু গাখীৰ সানি পেলাই দিছোঁ, খাই আছে সিয়া। দুপৰীয়া সময়ত আকৌ 3টামান বজাত মাছ দি ভাত দিওঁ আৰু সি মাছ নহ'লে ভাত নাখায়, সেইটো আৰু। গোটেইখিনি খোৱা গোটেইখিনি খাবা দেই। খোৱা বুলি কৈছোঁ নহয়, খোৱা। কেতিয়াবা খাব ইচ্ছা নকৰে নহয়, এনেকৈ দম দি খুৱাব লাগে। খোৱা বুলি কৈছোঁ নহয়, খোৱা বুলি ক'লে খাব আৰু। আজি চেম্পু দি তাক গা ধুৱাই দিছোঁ, গা ধুৱাই ৰ'দত বহাই থৈছিলোঁ। এতিয়া গাটো শুকাই গ'ল। খোৱা, গোটেইখিনি খোৱা, অকণো নেৰিবা। ঐ চাওকচোন আপোনালোকে, ই যদি মোৰ কোচত যদি এনেকৈ শুই থাকে, মই এতিয়া উঠি যাওঁ কেনেকৈ, দেখিছেনে কিমান দীঘল দি শুই আছে। ইমান টোপনি মাৰিছে তেতিয়াৰ পৰা এতিয়ালৈকে উঠাই নাই, সাৰ পৰা নাই এতিয়ালৈকে সাৰ পোৱা নাই। ইমান টোপনি মাৰিছে দীঘল দি, বাপৰে। মোৰ ভৰি দুখনৰ চেপত এতিয়া মই উঠিব পৰা নাই তাৰ কাৰণে। উঠাব মনো নাযায় নহয় ইমান ধুনীয়াকৈ শুই থাকিলে। ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ ৰাতিপুৱাতে, কিন্তু এতিয়া ৰাতি হ'ল। ৰাতি মই মাছ আৰু বিলাহী বনাবলৈ লৈছোঁ আৰু মেকুৰী পোৱালিটো শুই উঠি মই যে উঠি আহিলোঁ, সিও উঠি আহি পেলাই মোৰ কোচত বহিছে। মাছ ফ্ৰাই কৰি আছোঁ আৰু মাছ ফ্ৰাই কৰি থকাৰ কাৰণে আমাৰ এইটো চাওকচোন, মোৰ কোচত দেখিছেনে কেনেকৈ আছে মাছ ফ্ৰাই কৰি থকা দেখি। মুনু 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 ইয়াত বহা, এখনত বহা, এখনত বহা, এখনত বহা, এখনত বহা, মুনু এখনত বহা, এখনত বহা মুনু। এই মুনু এখনত বহা। অঁ, গুড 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 গুনু, গুড। বহি থাকা দে গুনু, গুনু বহি থাকা দেই। মই এইফালে মাছ ফ্ৰাই কৰিছোঁ, হৈছে আৰু দিম দে তোমাকে আগে দিম মই। আৰু এইপিনে ভাত বহাই দিছোঁ। বহি থাকা দে গুনু, গুনু মা, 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 মুনু মা, মুনু মা, এইফালে চোৱা, মুনু মা, মুনু মা, নতুন এটি শ্বৰ্ট ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।